Hello friends, my dear, apalo mo channel le swagatam janaisu. Aji loi su eta notun video jitu video sai hoy to apan gamot napabo pare, kintu etu eta bortoman poristhiti upor bonara video. Bortoman kajirongar ji obostha, he obostha tu moi protekkho korisilu aru tare uporte mo habilu eta video banao aru apanako share koru. Tate apanake gom pae bortoman kajirongar ki hoy ase aru kenko poristhiti. So video to hekhole sao jodi bhal lage apunke share koribo karon eta bibhika hoy karon manu tu ami nije tu nijor purokhar karone thai bisailo kintu ei nimar ohohay jekini jibodontu ase ekhini purokhar ki hobo bohute tu mittuk apari lolijo itimoddhe ar bohute nijor purokhar bisari etiao alatoni hoy ase to video tu sao jodi bhal lage apunke share koribo like koribo aru jodi subscribe kore subscribe koribo tende bolok video tu arambho korbo বন্ধু অকল এয়া হৈছে অসমৰ বিখ্যাত তথা আটাইতকৈ ডাঙৰ পৰ্যটকস্থলী কাজিৰঙা কাজিৰঙা এতিয়া বানপানীৰ দৰে বিভীষিকাৰ আক্ৰান্ত বানগ্ৰস্ত কাজিৰঙাত জীৱ জন্তুৰ এতিয়া আলৈ আথনি হয়তো কিছুমান জীৱ জন্তু নিজৰ সুৰক্ষা বিচাৰি ওখ ঠাইলৈ ঢাপলি মেলিছে হয়তো আকৌ কিছুমান জীৱ জন্তুৱে মৃত্যুক আকোৱালি ল'ব লগা হৈছে খাদ্যৰ অভাৱত বা বানৰ পানীৰ কবলত পৰি কাজিৰঙাৰ 80% ভাগ এতিয়া পানৰ পানীৰ কবলত ভুক্তভোগী হৈছে স্থানীয় ৰাইজৰ লগতে বনৰীয়া জীৱজন্তু হকা দিবলৈ নাই কোনো প্ৰশাসনৰ লোক যোগান ধৰা হোৱা নাই কোনো সা সুবিধাৰ যিখন পৰ্যটকস্থলীক লৈ অসম গৌৰৱান্বিত যিখন পৰ্যটকস্থলী অসমৰ অন্য এক পৰিচয় যিখন পৰ্যটকস্থলী বিশ্বৰ ভিতৰত এশিঙীয়া গঁড়ৰ বাবে বিখ্যাত আজি সেইখন পৰ্যটকস্থলীৰ এই দুৰৱস্থাত নিশ্চয় সকলোৰে অন্তৰ কান্দি উঠিব বনৰীয়া জীৱ জন্তুবোৰে আঁকৰি ল'ব লগা হৈছে কৰুণ মৃত্যু কাৰণ নাই কোনো বিকল্প মৃত্যুৱে যেন জীৱ জন্তুবোৰৰ একমাত্ৰ মুক্তিৰ পথ হৈ পৰিছে আশা কৰোঁ প্ৰশাসনে এই নিমাত নিৰ্দোষ অসহায় জীৱ জন্তুবোৰৰ সুৰক্ষাৰ উচিত ব্যৱস্থা গ্ৰহণ কৰিব সকলোফালে কেৱল পানীয়েই পানী যেন ই এক নহয় অভয়াৰণ্য ই এক হৈ পৰিছে পানীৰ সাগৰ ফলত পৰ্যটকৰ বাবে এই পৰ্যটকস্থলী বৰ্তমান বন্ধ হৈ পৰিছে